এয়া আকাশবাণী গুৱাহাটী অনুষ্ঠান শুনি আছে মহাবাহু শাখাৰ পৰা এতিয়া আগবঢ়াইছো সাধক সুন্দৰৰ মই কৃষ্ণ ৰায়ে কৈছো হেমন্ত দত্ত মোৰ বিৰাট বন্ধু আছিল প্ৰথম বন্ধু তাৰপিছত তেওঁ মোৰ নাট্যকাৰ ডিৰেক্টৰ অভিনেতা চব কাম কৰিছিল আৱাহন থিয়েটাৰত ভ্ৰমণ থিয়েটাৰত হম্যন্ত দত্তৰ মানে নোহোৱা নজনা একো কথাই নাছিল তাৰমানে কৰি আনে এওঁলোকৰ হেৰি খিনিক লগত লৈ যায় মিউজিকটো আগতে তেওঁ ৰেকৰ্ডিং কৰি লৈ তাৰপিছত মিউজিক বজাই লয় তাৰ হেৰিটোত তেওঁ সুন্দৰ গীত লিখে তেওঁ সুন্দৰ এক্টিং কৰে সুন্দৰ ডিৰেকশ্যন দিয়ে তাৰ মানে এনেকুৱা এচেঞ্চিয়েল মানুহ মই ইমান এতিয়ালৈ হম্যভাৱ থিয়েটাৰত লৈ ইয়াৰ নিচিনা গুণী মানুহ মই পোৱা নাই অতি গুণী মানুহ কিন্তু যিমানখিনি তেওঁ পাব লাগিছিল সিমান খিনি সি নাপালে বেচেৰাই সেইটো বেৰি পাব আৰু সেইটো পাব আমি যোৱাবাৰৰ আগৰ পৰা ডক্টৰ ভৱান শইকীয়া বঁটা দিছো হেমন্ত দত্তক বিৰাট বন্ধু বান্ধৱ আৰু তেওঁক আচলতে ভাল পাওঁ তেওঁ এই যে গুণটোৰ কাৰণে শিল চাৰিআলি কাম কৰে শিল চাৰিআলি কাম কৰা মানুহ এজন ভ্ৰাম্য মানুহৰ কাৰণে মানে অতি প্ৰিয় অতি এচেঞ্চিয়েল আৰু চবৰে গ্ৰহণযোগ্য এটা তেওঁ সংবিধান উলিয়াই দিয়ে কৰবাত কিবা কাৰোবাৰ কিবা অসুবিধাও হ'লে তেওঁৰ লগে লগে তাৰমানে সেইখিনি মিলাই দিব পাৰেহি গতিকে নাটকে কওক ডিৰেকশ্যনে কওক এক্টিঙেই কওক কওক চেটিঙে কওক লাইটৰ জ্ঞানো আছে কব পাৰি ললা হিয়াৰ মৰম মৰমুত আছেতাসকল মই মনিষা হাজৰিকা আজি আমি কথা পাতিম হেমন্ত দত্তৰ বিষয়ত হেমন্ত দত্ত মোৰ প্ৰয়াত স্বামী জয়ন্ত হাজৰিকাৰ খুব বিশেষ বন্ধু আছিলে আৰু সংগীত তেওঁলোকৰ লিখা আৰু সুৰ লৈ পেলাই এই ঊনৈছশ চৌসত্তৰ চনৰ ছেভেণ্টি ছিক্সৰ পৰা তেওঁলোকৰ সম্বন্ধটো আগবাঢ়ি গৈছিলে আৰু বহু দিন আমাৰ ঘৰতে বহি পেলাই দুয়ো বহুত গীতৰ সৃষ্টি কৰিছিলে আৰু সেইবোৰ গীত আজিও অমর হয়ে আছে আপনার জানে হেমন্ত দত্তর প্রথম গীত জয়ন্ত হাজরিকা খুড়া রোপিত গীত আসে হৈছিলে মই জি বাতের ওলালো আজি নাহ বাতের ওলালো আজি বাতে ওলালো আজি পরবর্তী সময় জয়ন্ত হাজিরার পিছত মোৰ সৌভাগ্য হয়েছিল মোর উপপদ বোল ছুপিত হেমন্ত দত্ত লিখা গীত কেটিপার বিশ্বনাথ চারিআলি পর প্রমোদ এই অফাৰটো মোক দিছিলে আৰু দত্তই কৈছিলে বৌ আপুনি কৰক মই চব বস্তুত আপোনাক সহায় কৰি দিম গতিকে মোৰ যে প্ৰথম মহিলা সংগীত পৰিচালিকা হোৱাৰ সৌভাগ্য হৈছিলে তাৰ বাবে হেমন্ত দত্তৰ বহুতো অৰিহণা আছে হেমন্ত দত্ত পৰৱৰ্তী সময়ত মোৰো যথেষ্ট জনপ্ৰিয় গীতৰ গীতিকাৰ আছিলে শ্ৰোতাসকল মই ৰাজেন গোহাঁই তেতিয়া ঊনৈছশ তেষষ্ঠি চন মই তিনিচুকীয়াৰ পৰা আহিছোঁ ডিব্ৰুগড়ৰ কানৈ কলেজত নাম লগাবলৈ আৰু হেমন্ত দত্ত আহিছে মংগলদৈৰ পৰা আমি দুয়ো ছায়েন্স ষ্ট্ৰীমতে নাম লগালোঁ তো ছাইস ষ্ট্ৰীমৰ ক্লাছবিলাক আকৌ গেলেৰীত হয় গেলেৰী মানে এই ক্লাছকেইটাত গেলেৰী আছে যেতিয়া ক্লাছ আৰম্ভ হ'ল মই গৈ পেলাই গেলেৰীৰ পিছফালে তাতে বহি আছোঁ অলপ সময়ৰ পিছত দেখিছোঁ যে ল'ৰা এজন আহিছে শকত আৱতকৈ মোৰ কাষতে বহিলেই মই প্ৰথম মাত লগাইছোঁ মই বোলো আপুনি ক'ৰ পৰা আহিছে খুব গহীণত কৈছে আৰু দেই হেমন্ত দত্তই তেতিয়া মই মংগলদৈৰ পৰা আহিছোঁ সেই প্ৰথম আৰম্ভণি আৰু হেমন্ত দত্তৰ লগত মোৰ চিনাকি আৰু প্ৰথম ময়েই মাত লগাইছোঁ হেমন্তক তেনেকৈ আৰু আমাৰ আন্তৰিকতা বাঢ়ি যায় আৰু পাছলৈ তাক মই ঘৰুৱা নামতে মাতিবলৈ ল'লোঁ ফোনু ফোনু বুলি মাতোঁ মই সিও মোক ঘৰুৱা নামতে মাতে আৰু আৰু তাৰপিছতে আৰু কলেজৰ যিবিলাক অনুষ্ঠান হয় সেই অনুষ্ঠানবিলাকত ময়ো থাকোঁ ফোনো থাকে আমি পাছলৈ কুইভাৰ্ছ বুলি এটা বেণ্ড এটাও গঠন কৰিলোঁ ফোনো মেম্বাৰ আছিল তাৰে তে আমি এটা সময়ত ফোনক ক'লোঁ যে ফোনটো গান এটা লিখ মোৰ কাৰণে গান এটা লিখ তাৰ মাৰ লগত চাদোলা আছেই ভাল সুৰ কৰে চাদোলাই সুৰ কৰিব তাৰপিছত সেই তেতিয়া মই গাবৰ কাৰণে ফোনে মানে গান এটা লিখিছিলে সমাধিত মোৰ জানো ৰুবাহি টমি আহি এজুপি বুকুল ফুল আৰু সেই গানটো মই আমাৰ ডিব্ৰুগড় ৰেডিঅ'ৰ যিটো গীতৰ শৰাই সেই গীতৰ শৰাইত মই গাইছিলোঁ আৰু সেই গানটোৱেই ফোনৰ জীৱনৰ প্ৰথম আৰম্ভণি বুলিয়ে ক'ব লাগিব সমাধিত ৰে পূবা ভৰাব সমাধিত সমাধি ম সমাধিত ম হি দুজুপিবুলৰে শুবা থে তাত ভৰাব নমস্কাৰ শ্ৰোতাসকল সাধক সুন্দৰৰ অনুষ্ঠানটিলৈ আপোনালোকক আদৰণি জনাইছো আজি আমি মঙ্গলদৈলৈ আহিছো এনেকুৱা এগৰাকী ব্যক্তিৰ ঘৰলৈ আহিছো তেখেতৰ সৈতে চোতালত ৰ'দত বহি লৈছো কথা পাতিবলৈ তেখেত আপোনালোক সকলোৰে অতি আদৰৰ তেখেত আমাৰ সকলোৰে আদৰৰ তেখেত এগৰাকী বিশিষ্ট অভিনেতা নাট্যকাৰ পৰিচালক আৰু গীতিকাৰ হিচাপে তেখেতৰ বিশেষ সুনাম আছে তেখেত হ'ল হেমন্ত দত্ত আপোনাক আমাৰ আকাশবাণী অনুষ্ঠানলৈ আদৰণি জনাইছো ধন্যবাদ আৰু নমস্কাৰ জনাইছো শ্ৰোতা ৰাইজক আজি আহি আপোনাৰ ঘৰৰ চোতালতে বহিছোঁ আপোনাৰ সৈতে কথা পাতিবলৈ আপোনাৰ যি এক বৰ্ণিল পৰিক্ৰমা অভিনেতা হিচাপে নাট্যকাৰ হিচাপে পৰিচালক হিচাপে গীতিকাৰ হিচাপে বহুতে হয়তো একেগৰাকী হেমন্ত দত্ত হয়নে নহয় অভিনেতাগৰাকী আৰু গীতিকাৰগৰাকী সেইটো বহুতৰে খেলি মেলি হৈছিল আপোনাৰ এই বৰ্ণিল পৰিক্ৰমাৰ কথা পাতিম প্ৰথমে আপোনাৰ ঘৰত বহি আপোনাৰ শৈশৱটোৰ কথা অলপ পাতি ল'ব বিচাৰিছোঁ আপোনাৰ জন্ম শৈশৱ ক'ত অতিবাহিত হৈছিল পৰিয়ালটোৰ বিষয়ে অলপ কওকচোন মোৰ আচলতে মোৰ দেউতা আছিল মজেদাৰ তেওঁ খাৰুপতিত আছিলে খাৰুপটীয়াত থাকোঁতে মোৰ জন্ম হৈছিল খাৰুপটীয়াত হয় মোৰ ডাঙৰ কয়দেউহঁতৰ জন্ম মঙলদৈত হৈছিলে মোৰ জন্ম হৈছিলে খাৰুপটীয়াত আৰু তাৰপিছত মোৰ যেতিয়া বোধ হয় কেঁচুৱা অৱস্থাতে মই ঠিক সময়টো মই পাহৰিছোঁ কিমান দিন সেই কেঁচুৱা অৱস্থাতে দেউতাহঁত খাৰুপটীয়াৰ পৰা মঙলদৈলৈ গুচি আহে আহিয়েই মঙ্গলৈত তেতিয়া আমাৰ ঘৰ নাই আমাৰ আচলতে আমাৰ অৰিজিনেল গাঁও আছিলে চমুৱাপাৰা দেউতা জন্ম হৈছিল মঙলদৈৰ পৰা পাঁচ মাইল ভিতৰৰ তাতেই মোৰ ককা তাতে প্ৰথম নলবাৰীৰ ওচৰৰ কঁয়াকুছিৰ পৰা মোৰ ককা ভায়েক দুইজন মোৰ ককা আছিল চন্দ্ৰমল দত্ত আৰু ভায়েক আছিলে জয়মল দত্ত সেই দুয়োজন তাৰ পৰা গুচি আহিছিল আহি মঙলদৈত নিৰাজিকৈ থাকিবলৈ লয় আহি ব্যৱসায় বাণিজ্য কৰে আৰু ব্ৰিটিছৰ দিনত ককাক ভায়েক ককায়েকক দুখন মৌজা দিয়ে হয় এজনক দিয়ে দলগাঁও মৌজা আৰু ককাক দিলে শিয়ালমাৰী মৌজা এই দুখন মৌজাতে মোৰ মোৰ ককা ডাঙৰ আছিলে সৰু ককা দলগাঁৱত আছিলে ইয়াতে মঙলদৈত যেতিয়া মোক লৈ আহে তেতিয়া আমি ভেবাৰঘাট অঞ্চল ভেবাৰঘাট নহয় সেইখিনি হেৰি টাউনৰে টাউনৰ এটা অংশ তাতে ভূপেন হাজৰিকাহঁতৰ দেউতাক নীলকান্ত হাজৰিকা তেতিয়া মঙ্গলদৈ এছ ডি চি আছিলে অঁ আৰু সেই তাতে আছিলে মানে তেওঁৰ এছ ডি চি আছিল কোৱাৰ্টাৰ আৰু তাৰে দূৰ্গৰ সিফালে এজন মানুহৰ ঘৰত দেউতাই ভাড়া লৈ আহি আমাৰ গোটেই পৰিয়ালটো ৰাখিছিলে তাতে তাতে নীলকান্ত হাজৰিকাদেৱৰ ঘৰত জয়ন্ত হাজৰিকা কেঁচুৱাৰ পৰা ডাঙৰ হ'বলৈ আৰম্ভ কৰিছিল আৰু ময়ো দুঘৰ সিফালেই ময়ো ডাঙৰ হ'বলৈ লৈছিলোঁ কিন্তু সেইটো সময়ত হৈছে আমাৰ কোনো কথা বতৰা নাই আমি খুব কেঁচুৱা অৱস্থাৰ কথা কৈছোঁ এইটো সৰু অৱস্থাতে তাৰপিছত দেউতাই টেঙাবাৰী বুলি এটুকুৰা ঠাই আছে য'ত পশ্চিমবংগলৈ হয় তাতে দেউতাই ঘৰে মাটিয়ে কিনে এগৰাকী বতাহী বুঢ়ীৰ নাম আছিলে বতাহী বতাহী আইতাৰ পৰা ঘৰে মাটিয়ে কিনে কিনি আমাৰ তাতে আমি ডাঙৰ দীঘলে পঢ়া শুনা মোৰ সেই তালৈ গৈ মোৰ পঢ়া শুনাৰ স্কুলত নাম লগাইছোঁ এটা ডাঙৰ দীঘল হ'লোঁ হৈ তাত মঙলদৈ এনেকুৱা এটা মোৰ ঘৰখনৰ পৰিৱেশটো এনেকুৱা আছিল মোৰ ডাঙৰ ককাইতো সাংঘাতিক পঢ়া শুনাত খুব ভাল আছিল তেওঁ মেডিকেল পঢ়িছিলে গৈ তেওঁ দুবছৰৰ কোৰ্চলৈ ফৰে গৈছিলে এম আৰ চি পি কৰিবৰ কাৰণে কিন্তু তেওঁ দুবছৰৰ কোৰ্চটো ছমাহতে কমপ্লিট কৰিলে অঁ তেওঁ হয়তো তাৰ মেধাবি আছিল অতি মেধাবি আছিল গতিকে তেওঁ কৰিলে কি তেতিয়া আৰু স্কলাৰশ্বিপটো দুবছৰৰ কাৰণে গৈছে গতিকে গুচি নাহিলে আৰু কিবা কিবি তেওঁ ডিগ্ৰী তাতে গোটাই ললে এনেকুৱাকে গতিকে এই মই মোৰ ডাঙৰ ককাইদেউ তেওঁ তেওঁৰ তলৰ জন ককাইদেউ আছিল মোৰ ভেটেনেৰী চাৰ্জেন তেওঁ ঢুকাইছে যি নহওক আমি যিহেতু পৰিয়ালৰ কথা পাতিছো আপোনাৰ মা দেউতা আৰু দাদা বাইদেউ সকলোৰে নাম কৈ দিলে আচ্ছা মোৰ দেউতা আছিলে তেতিয়া শিয়ালমাৰী মৌজাৰ মৌজাদাৰ দেউতাৰ নাম আছিল স্বৰ্গীয় হলিৰাম দত্ত মা মা আছিলে সুন্দৰ দিয়া সত্ৰৰ বৰপেটাৰ সুন্দৰ দিয়াৰ সত্ৰৰ সত্ৰাধিকাৰৰ ছোৱালী বিৰজাবালা অধিকাৰী আছিল তেতিয়া বিৰজাবালা দত্ত হ'ল গতিকে মাৰ ঘৰ সুন্দৰ দিয়া দেউতাৰ ঘৰ কঁৰা কুচিত অৰিজিনেল হয় মানে দেউতাৰ দেউতাক আৰু আপোনাৰ দাদা মোৰ ডাঙৰ ক'তো মোৰ একদম আটাইতকৈ ডাঙৰ ককাই কটা এজন আছিল মুনিন ডক্টৰ মুনিন দত্ত তেওঁ ডিব্ৰুগড় মেডিকেল কলেজৰ হেড অফ দা নাছিল মেডিচিনৰ তেনেকে ৰিটায়াৰ কৰিছিল সি ঢুকাল এতিয়া নাই আৰু ডাঙৰ কয়দাৰ তলৰজন আছিল জানকী প্ৰসাদ দত্তত সি আছিল ভেটেনেৰী ডক্টৰ সিও ঢুকাইছে আৰু মই থাৰ্ড আৰু মোৰ আৰু সৰু কয়দৰ মাজত বাইদেউ এগৰাকী আছিলে জ্যোৎস্না দত্ত আছিলে এতিয়া জ্যোৎস্না অধিকাৰী তেওঁো ঢুকাইছে আৰু মোৰ তলত ভনী এজনী গিৰিজা অধিকাৰী গোৱালপাৰাত বিয়া হৈছিলে তাই এতিয়া গুৱাহাটীতে থাকে তাইৰ তলত আছিল মোৰ ভাইটি এটা সি মঙ্গলদৈতে আছিলে সিও ঢুকাইছে মোৰ ককাইদেউ দুয়োগৰাকী আৰু ভাইটি ঢুকাইছে এতিয়া মোৰ আৰু মোৰ তলৰ ভনীজনীহে মাত্ৰ আমি দুটাই জীয়াই আছোঁ তাই গিৰিজা নেওগী তাইৰ নাম নেওগী পৰিয়ালৰ চালকোছাৰ নেওগি পৰিয়ালৰ বিয়া হৈছে তাই বিয়া ধুই দিছিলোঁ এই হৈছে মোৰ পৰিয়ালটো থুল মূলকে হয় আৰু মুনি একেবাৰে ব্যক্তিগত পৰিয়াল বুলি ক'ব গ'লে মই মোৰ শ্ৰীমতী তেওঁৰ নামটো কৈছিলোঁ তেওঁৰ নাম জ্যোৎস্না দত্ত জ্যোৎস্না চহুৰীয়া আছিল এতিয়া জ্যোৎস্না দত্ত তেওঁৰ মংগল চহৰৰে ভেভাৰঘাটত তেওঁলোকৰ অৰিজিনেল ঘৰ যি নহওক আমাৰ প্ৰেম বিবাহ হয় যি নহওক সেই আৰু মাতিব লাগিব আচ্ছা আৰু মোৰ ল'ৰাটো আছিল ডাঙৰ অনিৰ্বাণ দত্ত ঘৰত জী বুলি মাতিছিলো তাক আৰু তাৰ তলতে আছিলে আকাংক্ষিতা দত্ত মোৰ কন্যা জী জীৰ তলতে আছিলে তাই ঢুকাল আজি কেইবছৰমান আগতে সৰু বস্তুৰে ঢুকাল আৰু গাভৰু বয়সতে তাই ঢুকাল তাইৰ ব্লাড কেঞ্চাৰ হৈ ঢুকাইছে বহুত চিখৰা চলোঁ গতিকে এতিয়া মোৰ ল'ৰাটোৱে একমাত্ৰ আৰু ল'ৰাটো বোৱাৰীজনীকো মোৰ দৰঙৰ কোচ ৰজাৰ ছোৱালী হাউলী মোহনপুৰ বুলি যিখন আছে তাই বংশ সেইটো বংশৰ হয় গতিকে ল'ৰা বোৱাৰী আৰু মোৰ নাতিৰ ল'ৰা এটা আছে হয় তাৰ নাম জিমন ঘৰত মাতোঁ এইটোৱে মোৰ সৰু পৰিয়াল এতিয়া মোৰ ল'ৰাটো বোৱাৰীজনী মই আৰু মোৰ শ্ৰীমতী হয় আমি শৈশৱৰ কথাও পৰিয়ালটোৰ বিষয়ে মোৰ পঢ়া শুনান মঙ্গলদৈ তাৰমানে পঢ়া শুনা মই আচলতে প্ৰথম এল পি স্কুলত পঢ়িছিলোঁ আমাৰ যিটো অঞ্চল সেইখিনি টেঙাবাৰী বুলি কয় মঙ্গলদৈ অঁ তাতে যিখন এল পি স্কুল আছিল প্ৰথম সেইখনত মই নাম লগা লিখাই দিছিলোঁ মোৰ গতিকে মই তাতে ক খ শ্ৰেণী এই দুটা শ্ৰেণী তাতে পঢ়িছিলোঁ তাৰপিছত এক নম্বৰ টাউন বুনিয়াদী বিদ্যালয় হা গভমেণ্ট তালৈ লৈ গ'লে আমাক ডাঙৰ কয়দেউহঁতে তাতে পঢ়িছিলে প্ৰথম শ্ৰেণী দ্বিতীয় শ্ৰেণী আৰু তৃতীয় শ্ৰেণী মই তাত পঢ়িছোঁ আৰু পঢ়াৰ পিছত মঙ্গলদৈ টাউন হাইস্কুল তেতিয়া আমাৰ সময়ত হায়াৰ ছেকেণ্ডেৰী হোৱা নাই হাইস্কুল আছিলে হয় টাউন হাইস্কুলত আমি তেতিয়া তাতে পঢ়িছিলোঁ তেতিয়াই হৈছে কি মই ডাঙৰ কুৱাইদেউক খুব ভাল অভিনেতা আছিল সেইটো সময়ত গোটেই অঞ্চলটোৰ মহকুমাটোৰে তাৰ সুনাম আছিল বাহিৰলৈ লৈ গৈছিল অভিনয় কৰিবলৈ তেনেকুৱা আছিল গতিকে মোৰ সেই ডাঙৰ কুৱাইদেউক দেখি দেখি মোৰ নিচা এটা হৈছিল অভিনয়ৰ প্ৰতি কিন্তু মই কোনোদিনে অভিনয় কৰা নাছিলোঁ তেতিয়ালৈ তেতিয়া এবাৰ হৈছে কি মঙলদৈত মই অভিনয় জীৱনত সোমোৱাটো এটা খুব নাটকীয় ঘটনা কওকচোন ভাল লাগিব মই তেতিয়া তৃতীয় শ্ৰেণীত আছোঁ এল পি স্কুলৰ তৃতীয় শ্ৰেণীত পঢ়ি আছোঁ তেতিয়া মঙলদৈত পি ডব্লিউ ডি এছ ডি অ' ইয়াৰ ডাঙৰ অফিচাৰ আৰু তেতিয়া এই এছ ডি অ'ৰ বাংলত এছ ডি অ'ৰ কোৱাৰ্টাৰটোতে এছ ডি অ' আছিলে তেখেত বৰকটকী কি বৰকটকী আছিল পাহৰিছোঁ তেখেতৰ ল'ৰাৰ নাম বিমল বৰকটকী তেখেতৰ ডাঙৰ ল'ৰা সি মোৰ বয়সৰ একেলগে আমি তাত পঢ়িছিলোঁ বিমলৰ তেতিয়া হৈছে কি আমাৰ স্কুলবিলাকত এল পি স্কুলবিলাক গৰমৰ বন্ধা মৰ্ণিং স্কুল হৈছিলে বুজিলে মৰ্ণিং স্কুল হয় ৰাতিপুৱাই হ'ব সেইদিনাখন আৰু সেইদিনাখনে কিমান দিন বন্ধ এই ঘোষণাটো কৰে সেইদিনাখন ক্লাছ ট্লাছ নহয় কিন্তু গৰম মৰ্ণিং স্কুল বুলি কৈছিল তেতিয়া সেইদিনাখনে মৰ্ণিং স্কুলৰ দিনাই আবেলিবোৰত স্কুলখনৰ ল'ৰা আমাৰতো ল'ৰা সেই বালিকা নাছিলে আমাৰ লগত আমাৰ বালকবিলাকেই গতিকে আমাৰ কৈছে কি ল'ৰাইবিলাকৰ বিভিন্ন কম্পিটিশ্যন হৈছিলে নাচ গান প্লাছ অভিনয় অভিনয়টো তেতিয়াতো আৰু ওৱান এক নাই তেতিয়া হৈছে কি পূৰ্ণদৰ্ঘৰ নাটকৰে এটা বা দুটা দৃশ্য তাৰ পৰা কাটি দিয়ে ডাইৰেক্টৰে হয় মানে টিচাৰে আৰু সেইটোকে কৰিবলগীয়া হয় তেতিয়া সেইবাৰ মঙ্গলদৈ আমাৰ স্কুলৰ গভৰ্ণমেণ্টৰ আগনেহৰ দিনত হেৰি হ'ব ফাংচন হ'ব তাৰ কাৰণে লাচিত বৰফুকন নাটকৰ নৰিয়া পাটিত লাচিত প্ৰফুকন সেই দৃশ্যটো কৰা হ'ব মানে আমাৰ ষ্টুডেণ্টৰ জড়িয়াৰ দ্বাৰা তেতিয়া হৈছে কি বিমল বৰকটকী জাতীয় ল'ৰা সি বৰ যথেষ্ট পৃষ্ঠ আছিল আৰু উজনিৰ মানুহ অৰিজিনেল ডিব্ৰুগড়ৰ সিহঁত উচ্চাৰণ উৎসাৰণৰ খুব ভাল আছিল গতিকে এনেবিলাক কাৰণতে তাকেই লাচিতৰ ৰোলটো দিলে লাচিত বৰফুকনৰ চৌৰ দুদিন আগতে না চৌৰ আগদিনাখন চৌৰ আগদিনাখন তাৰ আগদিনাখন এনেকুৱাকৈ পাহৰিছোঁ মই আগদিনাখনে মানে বিমলৰ সাংঘাতিক চিৰিয়াছ জ্বৰ মানে তাৰ তিৰকপে জ্বৰ একদম তেতিয়াতোতো খুব ভাল ডক্টৰ ইয়াতো নাই এল এম পি ডক্তৰ আছিলে এজন তেতিয়া ইয়াতে খুব ডাঙৰ ভাল ডক্তৰ হিচাপে গতিকে তেওঁতো এছ ডি অ' মানুহ তেওঁৰ ডাঙৰ ল'ৰা গুৱাহাটীলৈ লৈ যাবলৈ চবে টেষ্ট কৰিলে নাটাৰকৰ আগদিনাখনৰ নাটকৰ আগদিনা আগদিনাখনৰ কথা দেই তেতিয়া তাক লৈ গ'ল গুৱাহাটী লৈ গ'ল তাত গৈ গুৱাহাটীলৈ গৈ হেৰি কৰি যে তাক তাতে হস্পিটেলাইজ কৰিব লাগিব বুজানে তেতিয়া সেই খবৰটো এজন ল'ৰাই আহি পেলাই ইয়াত খবৰটো দিলেই সি গুৱাহাটীৰ পৰা আহি তেওঁলোকে পঠিয়াই দিছিলে বোলে এনেকৈ সিটো কৰিব নোৱাৰিব তাৰ সি একদম হস্পিটেলাইজ তাৰ খুব বেয়া অলপ টানেই হৈছে নৰিয়া হাহাকাৰ লাগি গ'ল বিশেষকৈ ছাৰহঁতে ভাবিছে কিবা এটাকে চলাই দিম আৰু অন্য দি কিন্তু এই যিকেইটাই ৰোল কৰিছিল তাত আমাৰ ইন্দ্ৰবনীয়া ইন্দ্ৰবনীয়া আছিলে তেতিয়া দেই ইয়াতে পঢ়িছিল সি মোৰ লগত ইন্দ্ৰবনীয়াও আছিল তাতে সিহঁতে মানে হুলস্থুল লগাই দিলে আমি কৰিম ই ছাৰ আমাৰে কাৰোবাৰ এটাক দিয়ক সেইটো ৰোল আমাৰ মুখস্থ হৈ আছে আমি নাটকখন হব লাগিব হব লাগিব সেই গল তাৰপিছত আমাৰ যিজনৰ মানে কালচাৰেল ছাইডটো যিজন টিচাৰ চাইছিলে কেশভ হাজৰিকা ছাৰে কলে বোলে ঠিক আছে মই ৰেডি কৰি দিম মই নতুন ল'ৰা এটা ৰেডি কৰিম নাটকখন হ'ব দিয়ক হ'ব এতিয়া কেশৱ হাজৰিকা ছাৰে ক'লে কি ঘপকৈ মোক মাতি লৈ গ'ল মোৰ লৈ এক্টৰ লগত খুব ডাঙৰ কথা এটা আছে মই ক'লো বোলে ছাৰ কি কথা তই বচন গাব লাগিব মই কি বচন গাব লাগিব বোলে নৰিয়া পাৰীত লাচিত বৰষুণটো তই হ'ব লাগে বিমলটো নাই সি হস্পিটেলাইজ সি এতিয়া আহিব নোৱাৰে তই কৰিব লাগিব মই ছাৰ মইতো কোনোদিন নাটক কৰা নাই মই কিন্তু তাতে এল পি স্কুল থাকোঁতে মই নাচিছিলোঁ কিন্তু নাচিছিলে মই নাচিছিলোঁ প্ৰথম দেই আৰু তেতিয়া গানটো আছিলে হেৰি পাহাৰী বালিকা মই বনে বনে ফুৰ হাততে ধনুকুৰা লৈ কিন্তু মই যিহেতু নাচিছিলোঁ গতিকে এইটো পাহাৰী বালিকাটো পাহাৰী বালক কৰি দিছিল পাহাৰী বালক মই এনেকৈ সেইটো মোৰ মনত আছে এতিয়াও দেই সেই সেইটো গোটেই মই সেইটো কৰিব পাৰিম নাচিব পাৰিম নহয় তই অভিনয় কৰিব লাগিব বিমলটো নোৱাৰে এনেকুৱা এনেকুৱা অৱস্থা তইও অলপ হৃষ্ট পুষ্ট সেইকাৰণে তোক সেইটো দিয়া হৈছে লাচিতৰ আৰু তই মুনিনৰ ভায়েক মই ডাঙৰ কয়দেউ কৈছো যে অঁ মুনিনৰ ভায়েক এতিয়া তই পাৰিবি বোলো ছাৰ মইতো কিন্তু কোনোদিন কৰ না পেলাই একো নাই তোৰ ভাল নৰীয়া পাৰি লাচিত বৰ ভগৱান তই চকী এখন আমি নাও বনাই দিম তই বহি থাকিবি কেৱল তাত নৰিয়া পাৰি বুজিলানে তই লৰি চুপৰি ফুৰিব নোৱাৰি তই খালী বচনকেইটা ক'লেই হ'ল আৰু তোৰ একদম গাতে লগাকে তাইৰ প্ৰমতা থাকিব মই আৰু এনেকুৱা পিছত গোটেই আৰু ৰাতি সেইদিনাখন ৰিহাৰ্চেল কৰিছোঁ আগদিনাখন ৰাতিপুৱা ৰিহাৰ্চেল কৰিছোঁ দিনটো ৰিহাৰ্চেল কৰিছোঁ ঘৰলৈ যোৱা নাই ৰিহাৰ্চেল কৰিছোঁ তাতেই খোৱা লোৱা কৰিছোঁ তাৰপিছত শ্ব' দিনাখন একদম ফাইনেল আৰু হোৱাটো আৰু মই কৰিব লাগিব চব ৰেডি আৰু আমাৰ মৰ্ণিং স্কুল হৈছিল তাৰপিছত আবেলি সময়ত আদালি দুটা নে তিনিটা আঢ়ৈটাৰ পৰা শ্ব' আৰম্ভ হৈছিল মোক ক'লে তই চিন্তা কৰিব নালাগে তই চকীত বহি থাকিবি মই কাষতে প্ৰম তাৰ থাকিব তই একো ভয় কৰিব নালাগে লৈ গ'ল আৰু গ'ল গৈ মই আৰু মেকআপ টেকআপ লৈ আনে বচন চাই আছে মই তকু টকু মুদি ভগৱানক ভাবি আছোঁ প্ৰভু মোক উদ্ধাৰ কৰা এনেকুৱা ভাৱ এটা অঁ তাৰপিছত গৈ আৰম্ভ হৈছে আমাৰ হেৰি আৰম্ভ হ'ব আৰু মঙ্গলৈ নাট্য মন্দিৰত কৰিছিলোঁ দেই তেতিয়া ড্ৰপ চিন আছিলে মোক লৈ গ'ল দুটাই ধৰি ধৰিবলৈ আৰু ব'ল চকেইখন চকী পৰে চকীখন বহু আইডিলৈ চাৰে আৰু পিছফালে ছাৰে ক'লে মই ইয়াত থাকিম মই ইয়াত প্ৰম কৰি থাকিম চব কৰি হ'ব তাৰপিছত হেৰিখন দাঙিছে দৰৱখন দাঙিছে এই ল'ৰা আমাৰ স্কুলৰ ল'ৰাবিলাকে গম পায় যে আচল যিটোৱে লাচিত কৰিছিল সি নাই সি বেমাৰ হস্পিটেলাইজ কৰিছে এইটো হেমন্তক নতুনকে এইটো দিছে তাক নাৰ্ভাছ কৰিব লাগে তাক গতিকে উকিয়াই টকিয়াই মানে মোক একদম অৱস্থা নাইকিয়া কৰিছে বুজিলা মই সঁচাকৈ কৈছোঁ মই ঘামিছো মানে খুব তাৰপিছত আৰু স্কুটি আছে চাৰে পিঠে তেনেকৈ ঐ পচন্দ কওঁ বচন কওঁ এনেকৈ আছে তাৰপিছত আৰু মই আৰম্ভ কৰিলোঁ আৰু বচনটো দেই বচন কৰি একেলগে মানে কৈ গ'লো আৰু মাজে মাজে ইহত কেতিয়া মাতিছে কিবা কিবি মোৰ মানে উৎপাতত হেৰি এ ইন্দ্ৰমণিয়ে তাৰ বাচন কবই নাপালে মই গেপেই নিদিলো মানে এনেকুৱা অৱস্থা হ'ল সি পইচা এইটো বহুত ডাঙৰ ঘটনা হৈছে যি নহওক তাৰপিছত আৰু হুছেল টুচেলৰ মাজতে ড্ৰপ পৰিল মই চকীত বহিয়ে আছো উঠা নাই বাকী বিলাক কৈছে মইতো নাৰ্ভাছ কৰিছো এইটো কপনি উঠিছে মোৰ ছাৰ আহিলে আহি ধৰি লৈ মই যা তই তাত থাক এতিয়া নাযাবি কোনো ঘৰলৈ নাযাবি প্ৰাইজ ডিচিশ্যন হৈ যাও তাৰপিছত যাবি গৈছো আৰু গ্ৰীণ ৰুমত বহি আছো এনাউঞ্চ কৰি আছে কৰি আছে তাৰপিছত আমাৰ নাটকৰ ভাৱৰীয়াৰ এতিয়া তাতে পুৰস্কাৰ দিব এতিয়া শ্ৰেষ্ঠ অভিনেতা মোৰ নামটো কৰি দিলে তাতে হেমন্ত দত্ত মইতো কৈ আছো ইহঁত এই তই পেচেক্ট হৈছ ব'ল ব'ল আমাৰ শ্ৰেষ্ঠ অভিনেতা ৰ'দ মিছা কথা কৈছো কেনেকৈ অ মই কেনেকে বিশ্বাস কৰোঁ বাৰু মই কেনেকে কৈছো মইহে জানো তই নহয় একদম ছাৰেও আহিছে ছাৰো আহিছে নাঙি লৈ পেলাই ব'ল পুৰস্কাৰটো ল'ব লাগে তই যা পুৰস্কাৰটো লৈছো লৈ কিন্তু মই বহুত সময় চিন্তা কৰি আছো মই কেনেকৈ পালোঁ আচলতে কোনোবা বেলেগে পাব লাগিছিল নেকি মোৰ এটা ধাৰণা হৈছে তাৰপিছত আৰু মই বহুত বছৰলৈকে দেই বহুত দিনলৈকে মই কেনেকৈ পালোঁ সেইটোৱে হিচাপ কৰা নাই মই শেষতকৈ মই ভাবিলোঁ এটা ডিচিশ্যন আহিলে যে মই নাৰ্ভাছনেছতততো জ্বৰ ঘামতে ঘামিছোঁ একদম গতিকে এই নৰিয়া পাতিত লাচিত বৰফুকণ কাৰণে ঘামেই জামেই একদম জোৰলা হৈ থকা মানুহটো মই ঠিক হৈছোঁ মানে কথা ক'ব পৰা নাই ভালকৈ সেইকাৰণে দিলে নেকি মোক এনেকৈ ভাবিলোঁ আৰু এটা ধাৰণা যি নহওক এই যে প্ৰথম পুৰস্কাৰটো পালোঁ মই বিমল নথকাৰ কাৰণে সেইটো বিষ খালোঁ এই যে নিচাটো সোমাই গ'ল মোৰ অভিনয়ৰ সেইটোৱে মোক বিষয়াই দিলে মানে মই তাৰ পিছৰ পৰা স্থানীয়ভাৱে আমাৰ ল'ৰা ছোৱালী সৰুবিলাকক গোটাই যে নাটক তাটক কৰি ফুৰোঁ কাৰোবাৰ ড্ৰয়িং ৰুমৰ কাৰোবাৰ কিবা মই তেনে মই মোক সদায় মই বেষ্ট এক্টৰ সদায় মোক ডাঙৰ ৰোলটো দিয়ে মেইন ৰোলটো দিয়ে এনেকৈ কৰি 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 হাইস্কুলত যেতিয়া মই এডমিশ্যন ল'লোঁ হাইস্কুলত এডমিশ্যন ল'লোঁ গৈ মই তেতিয়া ক্লাছ হাই বথ হাইভ হৈছে কি হাইস্কুলতো তেতিয়া গৰম বন্ধ তেতিয়া চববিলাক স্কুলতে আছিল দেই গৰম বন্ধৰ দিনাখন ডিক্লেৰেশ্যনটো দিব কিমান দিন বন্ধ হ'ব সেইদিনাখনহে শ্ব' হয় গধূলি সময়ত তাতে মঙ্গলদী নাট্য মন্দিৰত সেইদিনাখনো সেইবাৰ তাতে নাটক কৰিছে হেৰি বদন বৰফুকন নাটক আচ্ছা মোৰ ডাঙৰ কয়দেউ খুব ভাল এক্টৰ আছিল বেছ নাম কৰা এক্টৰ আছিল সেইটো সময়ত ডাঙৰ কয়দেউতো নাই গ'ল গৈছে মই ক্লাছ ফ'ৰত নাম লগা কৰোঁতে ডাঙৰ কয়দেউহঁতে মেট্ৰিক দি ওলাই গৈছে গতিকে গতিকে মোৰ কিন্তু সৰু কোৱাইদেউ সি প্লেয়াৰ আছিলে খুব ভাল ফুটবল খেলিছিল সি ডিষ্ট্ৰিক্ট টিমৰো গ'লকিপাৰ আছিলে সি ভাল খেলিছিলে তাক দিলে বদনৰ ৰোলটো বোলে মুনিনৰ ভায়ে সি পাৰিবই বুলি ক'লে সি হ'ল বদন বৰফুকে সি সেই এখনেই অভিনয় কৰিছিল আটকাৰৰ কৰণাই তাৰপিছত তেতিয়া হ'ল কি বদনৰ পুতেক জন্মি আৰু পিয়লি দুটা জন্মি ডাঙৰ পিয়লি সৰু গতিকে জন্মি ৰোলটোৰ কাৰণে ইচালি প্ৰফেচাৰ হৃদিছ আলি তেওঁ চুটি চাপৰ মানুহ নহয় গতিকে তেওঁ মোতকৈ বয়সত ডাঙৰ কিন্তু চুটি চাপৰ কাৰণে মোৰ বাইদেউৰ বয়সৰ তেওঁক মানে মোৰ লগৰ সমনীয়া যেনে লগা হৈছিল তেওঁক দিছিলে জন্মি ৰ'লটো আৰু মোক দিলে পিয়লি ৰ'লটো হেৰি কাৰণে এই পিঅলি ৰ'লটো কৰোতে মোৰ তাৰমানে কিবা অলপ নিচাটো বেয়াকে সোমাই গৈছিল নেকি যি কাৰণে নহওক মই তাতোতো বেষ্ট এক্টৰ হ'লোঁ সেইবাৰো অঁ সেইবাৰো মানে বেষ্ট এক্টৰ মই পিয়লি ৰ'লটোৰ কাৰণে এই যে এই যে চলিল এই বস্তুটো তাৰপিছৰ পৰা মই ওচৰৰ পাছত ডাঙৰ কয়দেউহঁতে যেতিয়া ডাঙৰে নাটক কৰে তাতো মোৰ সৰু ৰ'ল থাকিলে মোক মাতি লৈ যায় কৰিবলৈ গতিকে এনেকৈ মই এটা সময়ত এষ্টাব্লিছ হৈ গ'লোঁ এক্টৰ হিচাপে ময়ো তেনেকুৱা সময়তে ক্লাছ ছেভেন এইট এইটত এইটত থাকোঁতে সেইবাৰ স্কুল টুৰ্ণামেণ্ট আমাৰ তেতিয়া স্কুল টুৰ্ণামেণ্টবিলাকে হৈছিল আমাৰ ইয়াতে দুটা জনত হৈছিলে আমাৰ হৈছিলে হয় আইডাৰ তেজপুৰ হয় আৰু অ মানে নগাঁও নগাঁও তেজপুৰ আৰু মঙলদৈ এটা জোনত মানে আমাৰ গতিকে আমাৰ তেতিয়া মঙলদৈখন সৰু ঠাইৰ কাৰণে ডাঙৰ ভাল ষ্টেজ তেজ নাই বা খৰচ খাতি বেছি হ'ব এনেবিলাক কাৰণতে মাতে অল্টাৰনেটলি মানে হয় গুৱাহাটী নহয় হয় মানে নগাঁও নহ'লে হেৰি তেজপুৰ তেজপুৰ এই ঠাইটো হয় গতিকে সেইবাৰ প্ৰথমবাৰৰ কাৰণে তেজপুৰ তেতিয়া তেজপুৰৰ এইবাৰ ডিষ্টিক লাইব্ৰেৰীটো অপন কৰিব অঁ ষ্টেজ ষ্টেজ চবৰ আছে হল তাতে হ'ব তাতে কৰিবলৈ কি সেইবাৰ আমি এক অংকীয়া নাট তেতিয়া প্ৰচলন আৰম্ভ হৈছে অঁ অঁ সৰু সুৰাকৈ হৈছে আৰু কিন্তু মঙ্গলদৈফালে সোমোৱা নাই তেতিয়ালৈকে এনেই হৈছে কৰিছোঁ কিন্তু মঙ্গলদৈত ভগৱান এক লিখা মানুহ নাই তে ছাৰহঁতে জোৰ ধৰ্ম যে ক'লে তই হেমন্তই লিখিব নাটক মই ছাৰ মইতো এইবোৰ কোনোদিন মোৰ এইটো অভ্যাস নাই মই মই অভিনয় কৰি দিম ছাৰ লাগিলে ডিৰেকশ্যনো দি দিম কিন্তু মই ছাৰ নহয় পাৰিবি তই তই পাৰিবি তই মোৰ লগৰ বন্ধু আছিলে ইদিছ আলিৰ ভায়েক ইৰ্ছাদ আলী গুৱাহাটী ইউনিভাৰ্চিটিৰ প্ৰফেচাৰ আছিলে এণ্ট্ৰবায়লজি ৰিটায়াৰ কৰিছে সি মোৰ একান্ত বন্ধু সৰুৱে পালে আমি খুব ভাল বন্ধু মোৰ তাই সি ক'লে বোলে হৈ যাব অঁ জানা হৈ যাব ব'ল এইবুলি তাতে তেতিয়া গ'ল ষ্ট'ৰ বুলি এখন তেতিয়া হোটেল আছিলে এই হোটেলখনত কেবিন আছিলে কিছুমান দেই তেতিয়া সেই কেবিন বিলাকত বহি বহি আমি আড্ডা মাৰিছিলোঁ স্কুলীয়া দিনত আড্ডা মাৰি থ'লে লেজাৰত আহো তাতে খাওঁ বহি লৈ তাতে এদিন চাহ খাই খাই সিমুখ এটা গল্প ক'লে এডুকেশ্যনৰ ওপৰত দেই মুছলিম মানুহ এজনে নিজৰ পুতেকক গুলিয়াইছিল গুলিয়াই মানে ঘটনাটো এনেকুৱা তেওঁ সেই পুতেকে মানে ভাৰতৰে বিৰুদ্ধে কাম কৰিব যাওঁ বজোৱাৰ কাৰণে তাক পুতেককে গুলিয়াইছিল এনেকুৱা ধৰণৰ এটা কাহিনী সি মোক দিলে ক'লে কোৱাৰ পিছত আমি বহুত চেষ্টা কৰি কৰি নাটকখন লিখিলোঁ লিখিলেও তাৰো বহুতখিনি অংশ তাৰে আছে সিও লিখিছে তাৰ কৰিছে তেনেকৈ লিখি উলিয়ালোঁ সমাপ্তিত যাৰ ছন্দ মিলিল নাটকখনৰ নাম তাৰপিছত সেইখন নাটক লৈ এতিয়া তেজপুৰত গ'লোঁ আমি নাটক লৈ ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত কৰিম প্ৰথম তাত তেজপুৰৰ বন্ধু বান্ধৱখিনি আমাক বহুত হেল্প কৰিছিলে বিশেষকৈ মোৰতো হাহাকাৰ লাগে যে বন্দুক এটা লাগে আমাকতো লগত বন্দুক লৈ যাব নিদিয়ে মঙ্গলদূৰৰ পৰা তেজপুৰৰে বন্ধু বান্ধৱক কৈ বিচাৰিলোঁ ক'লে যে হৈ যাব বন্দুক আমি দিম কিন্তু তাতো নিদিয়ে কোনেও বন্দুক দিব নোখোজে ল'ৰাক স্কুলীয়া ল'ৰাক তাত শেষত গৈ আলম এছ কে আলম তাৰ নাম সি বন্দুক এটা লৈ আহিছে তাৰ নিজৰ ঘৰৰ পিছে পিছে বাপেকো আহিছে কিবা কৰে বন্ধুক বন্ধুক একো তেওঁলোকে আনি পেলাই যেতিয়া বাপেক মোক মোক চমজাই দিছে বন্দুকটো আৰু বাপেক কৈছে মই চাই আছোঁ মই নাটক বহি চাই থাকিম হা তোমাৰ শেষ হ'লে মই লৈ যাম বন্ধুক হ'ব দাদা হ'ব এনে কৈছোঁ গতিকে সেই বন্দুকটোৱে আমি নাটকখন কৰিলোঁ জাহাজ আছিলে মানে প্ৰথম নাটকখন কৰিবলৈ গৈ অলপ মাথা চাথা গৰম হৈছে কাৰণ জাহাজৰ ঠাইত বহি আছে আৰম্ভতে বিষ্ণু কয়দেউ ফণী শৰ্মা তুলসী দাস আৰু হেৰি নিপুনৰ দেউতাক চন্দ্ৰ গোস্বামী এইকেইজন জাজ তাৰমানে বিষ্ণু কাইদেউ জাজ নহয় ফণিকৰ্মা জাজ কিন্তু বিষ্ণু কাইদেউ তেতিয়া দুইটা টকাৰ এটা ইলেক্ট্ৰিক ইলেক্ট্ৰি নহয় এটা পইচা লগতে থাকে তাতো আছে আৰু দেখিয়ে ভয় লাগিছে আপোনালোকৰ বিৰাট মানে কেনেকুৱা ভয় এইবিলাক মানুহৰ নামহে শুনিছোঁ হয় নে নহয় প্ৰখ্যাত প্ৰখ্যাত মানুহ তথাপিও আৰু কৰিলোঁ নাটক ন সবেই কিন্তু চাবজেক্ট মেটাৰটো খুব ভাল পাইছিল নাটক কৰিলে আমি আৰু বহি আছোঁ যাব নিদিয়ে চাহঁতে ৰ এনাউঞ্চমেণ্টৰ পিছত যাবি পাব্লিছ হেৰি হওক তাৰপিছত ফণী শৰ্মাই এনাউন্সমেণ্টটো দিব আৰু ৰিজাল্টবিলাক ক'ব উঠি আহিছে লগত বিষ্ণু কাইদেউ আহিছে বলিন দাৰ লগতে আহি কৈ আছে আৰু চব নাটকবিলাকৰ ক'ত কি হ'ল বলিন দাই কৈ আছে কৈ কৈ ক'লে এতিয়া শ্ৰেষ্ঠ নাটক মঙ্গলদৈ কিমান ভাল লাগিছে সেই সেই মুহূৰ্তটো মানে মই তোমাক কি ক'বা মই বহি দিলোঁত অকল শ্ৰেষ্ঠ নহয় ছটা পুৰস্কাৰ পাইছোঁ আমি শ্ৰেষ্ঠ অভিনেতা পাইছোঁ মই শ্ৰেষ্ঠ পৰিচালক পাইছোঁ শ্ৰেষ্ঠ নাটক পাইছোঁ আৰু মোৰে বন্ধু দুজন তেওঁলোকে শ্ৰেষ্ঠ হেৰি পাইছে ছাপৰ্টিং এক্টৰ এনেকৈ ছটা পুৰস্কাৰ বুজিছা নাই আৰু কোন নাই পায় আৰু আমাক বুজিছে নাই এই যে খালোঁ নহয় বিষ খাই দিলোঁ নহয় তাৰপিছৰ পৰাতো আৰু মই নাট্যকাৰো হৈ গ'লোঁ মই তাৰ আগতে অভিনয়ে কৰিছিলোঁ তাৰপিছত নাট্য কাৰো হৈ গ'ল এষ্টাব্লিছ হৈ গ'ল স্থানীয়ভাৱে এই নাটকো লিখে এনেকৈ কৰি

সাধক সুন্দৰৰ অনুষ্ঠানটিৰ ইমানতে অন্ত পৰিল আজিৰ অনুষ্ঠানত বিশিষ্ট অভিনেতা নাট্যকাৰ নাট পৰিচালক গীতিকাৰ হেমন্ত দত্তৰ সৈতে হোৱা সাক্ষাৎকাৰৰ প্ৰথম খণ্ডটি শুনিলে সাক্ষাৎ গ্ৰহণ আৰু প্ৰযোজনা আছিল ইন্দ্ৰজিত দাসৰ শিল্পীগৰাকীৰ সৈতে হোৱা সাক্ষাৎকাৰৰ পৰৱৰ্তী খণ্ড শুনিবলৈ পাব অহা সপ্তাহৰ এই একেটা বাৰৰ এই একে সময়তেই